আমি আজি 12 বজাৰ পৰা আমাৰ যেতিয়ালৈ সেই দাবীবিলাক পূৰণ নহয় তেতিয়ালৈ আমি অনিৰ্দিষ্টকাললৈ আমি কৰ্মবিৰতি কৰিম বুলি আমি সন্থাৰ ফালৰ পৰাই ঘোষণা কৰিছোঁ। 108 102 আমাৰ যিখিনি কল চেণ্টাৰ আছে গোটেইখিনি ডাউন হয় ইয়াৰো। তেওঁলোকে সদায় প্ৰতিবাৰতে মিছা প্ৰতিশ্ৰুতি দিছে, প্ৰতিশ্ৰুতি দিয়ে কিন্তু প্ৰতিবাৰতে মিছা বুলি প্ৰমাণিত হয়। তেওঁলোকে কোনোটো প্ৰতিশ্ৰুতি আজিলৈকে পালন কৰা নাই। আজিৰ পৰা আমি তেওঁলোকে চৰকাৰ আমাৰ ইয়াৰ ওচৰত আহক বা জীৱিকা কৰ্তৃপক্ষ বা গভৰ্ণমেণ্ট যোনে আহক আমাৰ লগত ইয়াত আহি পেলাই এইটো স্পটত কথা আমি তেওঁলোকৰ লগত আলোচনা কৰিবলৈ ওলাই নাযাওঁ। তেওঁলোক ইয়াত আহি আমাৰ লগত আলোচনা কৰিব লাগিব, আমাৰ সমস্যাসমূহ সমাধান কৰিব লাগিব। তেতিয়াহে যেতিয়ালৈকে আমাৰ সমস্যাসমূহ সমাধান নহয় তেতিয়ালৈকে আমি অনিৰ্দিষ্টকাললৈ কৰ্মবিৰতি পালন কৰিম।